সচৰাচৰ দেখা যায় যে আমি কেতিয়াবা কেতিয়াবা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ তেওঁলোকৰ দাবীত আমি কোনো অনুষ্ঠানতেই বিশেষ কিছুমান আঁচনি ঘোষণা কৰোঁ। এতিয়াৰে পৰা কোনো মন্ত্ৰীয়ে বাজেটত উল্লেখ নথকা বা চৰকাৰে পূৰ্বে ঘোষণা কৰি নৰখা নতুন কোনো আঁচনি, বিত্তীয় অনুদান আদি কোনো সভাত বা কোনো অনুষ্ঠানত তেওঁলোকে আগতীয়াকৈ ঘোষণা নকৰিব। এনে অনুষ্ঠানসমূহত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বা ৰাইজে যিসমূহ দাবী মন্ত্ৰীগৰাকীৰ হাতত অৰ্পণ কৰে সেইখিনি মন্ত্ৰীগৰাকীয়ে গ্ৰহণ কৰিব আৰু পৰৱৰ্তী পৰ্যায়ত বাজেটত অন্তৰ্ভুক্ত হোৱাৰ পাছত বা কেবিনেটে অনুমোদন জনোৱাৰ পাছত বা কৰ্তৃত্বশীল মঞ্চত সেইখিনি গৃহীত হোৱাৰ পাছতহে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আগতীয়াকৈ এনে কোনো নতুন এনাউন্সমেণ্ট য'ত বাজেটৰ অনুমোদন নাই বা তাৰ কাৰণে কোনো ব্যৱস্থা কৰা হোৱা নাই, তেনে কোনো নতুন আঁচনি ঘোষণা নকৰিব মন্ত্ৰীসকলে। সচৰাচৰ দেখা যায় যে আমি কেতিয়াবা কেতিয়াবা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ তেওঁলোকৰ দাবীত আমি কোনো অনুষ্ঠানতেই বিশেষ কিছুমান আঁচনি ঘোষণা কৰোঁ। এতিয়াৰে পৰা কোনো মন্ত্ৰীয়ে বাজেটত উল্লেখ নথকা বা চৰকাৰে পূৰ্বে ঘোষণা কৰি নৰখা নতুন কোনো আঁচনি, বিত্তীয় অনুদান আদি কোনো সভাত বা কোনো অনুষ্ঠানত তেওঁলোকে আগতীয়াকৈ ঘোষণা নকৰিব। এনে অনুষ্ঠানসমূহত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বা ৰাইজে যিসমূহ দাবী মন্ত্ৰীগৰাকীৰ হাতত অৰ্পণ কৰে সেইখিনি মন্ত্ৰীগৰাকীয়ে গ্ৰহণ কৰিব আৰু পৰৱৰ্তী পৰ্যায়ত বাজেটত অন্তৰ্ভুক্ত হোৱাৰ পাছত বা কেবিনেটে অনুমোদন জনোৱাৰ পাছত বা কৰ্তৃত্বশীল মঞ্চত সেইখিনি গৃহীত হোৱাৰ পাছতহে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আগতীয়াকৈ এনে কোনো নতুন এনাউন্সমেণ্ট য'ত বাজেটৰ অনুমোদন নাই বা তাৰ কাৰণে কোনো ব্যৱস্থা কৰা হোৱা নাই, তেনে কোনো নতুন আঁচনি ঘোষণা নকৰিব মন্ত্ৰীসকলে। সচৰাচৰ দেখা যায় যে আমি কেতিয়াবা কেতিয়াবা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ তেওঁলোকৰ দাবীত আমি কোনো অনুষ্ঠানতেই বিশেষ কিছুমান আঁচনি ঘোষণা কৰোঁ। এতিয়াৰে পৰা কোনো মন্ত্ৰীয়ে বাজেটত উল্লেখ নথকা বা চৰকাৰে পূৰ্বে ঘোষণা কৰি নৰখা নতুন কোনো আঁচনি, বিত্তীয় অনুদান আদি কোনো সভাত বা কোনো অনুষ্ঠানত তেওঁলোকে আগতীয়াকৈ ঘোষণা নকৰিব। এনে অনুষ্ঠানসমূহত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বা ৰাইজে যিসমূহ দাবী মন্ত্ৰীগৰাকীৰ হাতত অৰ্পণ কৰে সেইখিনি মন্ত্ৰীগৰাকীয়ে গ্ৰহণ কৰিব আৰু পৰৱৰ্তী পৰ্যায়ত বাজেটত অন্তৰ্ভুক্ত হোৱাৰ পাছত বা কেবিনেটে অনুমোদন জনোৱাৰ পাছত বা কৰ্তৃত্বশীল মঞ্চত সেইখিনি গৃহীত হোৱাৰ পাছতহে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আগতীয়াকৈ এনে কোনো নতুন এনাউন্সমেণ্ট য'ত বাজেটৰ অনুমোদন নাই বা তাৰ কাৰণে কোনো ব্যৱস্থা কৰা হোৱা নাই, তেনে কোনো নতুন আঁচনি ঘোষণা নকৰিব মন্ত্ৰীসকলে।